1914 ছাত্র ছাত্রী উপকৃত হৈছে। সমান্তৰালভাৱে আমাৰ চৰকাৰে বিদ্যালয়ৰ ইউনিফৰ্ম অষ্টম শ্ৰেণীলৈকে বিনামূলীয়া ঘোষণা কৰিছিল। প্ৰতিযোৰ ইউনিফৰ্মৰ বাবদ 700 টকা নিৰ্ধাৰণে এতিয়া এই আঁচনিখন ক্লাছ 10লৈকে আগবঢ়াই দিয়া হৈছে। 9-10 তাত ইনভল্ভ কৰা হৈছে। এই বিনামূলীয়া আঁচনিৰ পৰাও 44,32,386 গৰাকী ছাত্ৰ ছাত্ৰী উপকৃত হৈছে। অধ্যক্ষ মহোদয়, আমাৰ যিসকল হোষ্টেলত থাকে তেওঁলোকৰ বাবে 10 মাহৰ মেছ ডিউচ আমি 7,000 টকা দিছিলোঁ। 13,414 গৰাকী ছাত্ৰী উপকৃত হৈছে। হায়াৰ ছেকেণ্ডেৰীত ফাৰ্ষ্ট ডিভিজন পোৱা ছোৱালীসমূহলৈকে আমি স্কুটিৰ কথা কৈছিলোঁ, আমাৰ সদনত বহুতে হাঁহিছিলেও। এতিয়া 23,245 গৰাকী ছাত্ৰীয়ে স্কুটি পাইছে আৰু 18, 19 আৰু 19-20ৰ ছাত্ৰীসকলকো স্কুটি প্ৰদান কৰাৰ কাম 17 তাৰিখৰ পৰা আমি আনুষ্ঠানিকভাৱে আৰম্ভ কৰিম। অৰ্থাৎ 15,000 আৰু অতিৰিক্ত হিতাধিকাৰী ইয়াত সন্নিৱিষ্ট হ'ব। অধ্যক্ষ মহোদয়, বিদ্যালক্ষী আঁচনিৰ জৰিয়তে চৰকাৰী কৰ্মচাৰীসকলৰ সন্তানক আমি 4% সুতত এডুকেশ্যন লোন দিছিলোঁ। 575 গৰাকী ছাত্ৰ ছাত্ৰী ইতিমধ্যে উপকৃত হৈছে। অধ্যক্ষ মহোদয়, অভিনন্দন নামে এটা আঁচনি আমি আৰম্ভ কৰিছিলোঁ। যিসকল ছাত্ৰ ছাত্ৰীয়ে বেংকৰ পৰা ঋণ লৈ পঢ়া শুনা কৰে তেওঁলোকক আমি 50,000 টকা এককালীন সাহাৰ্য দিছিলোঁ। এই আঁচনিখনেও 5,799টা একাউণ্টত মুঠ 32.59 কোটি টকা লাভ কৰিছে। তেজশ্ৰী নমাধি বস্তু এডু ইনফ্ৰা ফাণ্ড, অধ্যক্ষ মহোদয়, মোৰ প্ৰথম বাজেটতে আমি কৈছিলোঁ বিশ্ববিদ্যালয় মহাবিদ্যালয়সমূহক আমি উদাৰ সাহাৰ্য আগবঢ়াম। অধ্যক্ষ